बोलो सियावर रामचंद्र की जय। प्रणाम सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। এই মুহূর্তত আজি রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা হৈ গৈছে। মাননীয় প্ৰধানমন্ত্ৰী রাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হৈ গৈছে। তাৰ লগে লগে আমি সমগ্ৰ দেশত আজি আমি সকলোৱে ইয়াত এলজিডিৰ জৰিয়তে আমি সকলোৱে প্ৰত্যক্ষ কৰিলোঁ। আৰু আজিৰ পৰা আমি 550 বছৰীয়া যি গোলাম, যি আমাৰ ৰাম মন্দিৰৰ ওপৰত যি ব্যৱস্থা লৈছিল, সেই ব্যৱস্থা অতিক্ৰম কৰি আজি সুন্দৰভাৱে আজিৰ পৰা ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰিলে আৰু ৰাইজৰ কাৰণে ইয়াক মুকলি কৰি দিয়া হৈছে। মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আৰ এছ এছৰ মুখপাত্ৰ ভগত ডাঙৰীয়া কে প্ৰমুখ্য কৰি সমগ্ৰ দেশবাসীক আহ্বান জনাইছোঁ, আগন্তুক দিনত আমি ৰাম মন্দিৰ ভ্ৰমণ কৰি আজি আমাৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা যিটো হ'ল, সেইটো সকলো সনাতনী ধৰ্মৰ সকলো লোকৰ কাৰণে এটা সুন্দৰ ব্যৱস্থা হ'ল বুলি ভাবিছোঁ। প্ৰধানমন্ত্ৰী মহোদয়ক ইয়াৰ পৰা আমি তেখেতক নমস্কাৰ জনাইছোঁ, অভিনন্দন জনাইছোঁ। জয় জয়। पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम। राम सिया राम सिया राम सिया रामचंद्र की जय। प्रणाम सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। राम सिया राम किया विश्व कल्याण, बोलो राम सिया राम सिया राम। आया खुशियों का दिन सुहाना, लौटा है अपना रामा, हर क्षण में राम, हर तन में हर मन में कण कण में राम। पल पल में युग युग में हर क्षण में।